এটা বহুত বেছি ভাল দিন, আৰু কথাটো আমি কাৰো লগত শ্বেয়াৰ কৰাও নাছিলোঁ তেনেকৈ। যিসকলে মানে মোৰ বিশেষকৈ ঘৰ পৰিয়ালৰ মানুহখিনি গম পায়, বাকী বেলেগ ফ্ৰেণ্ডছবিলাকে ইমান বেছি গম নাপায়। সেইটো খবৰে আপোনালোকক দিম বুলি বহুত দিন মানে ধৈৰ্য ধৰিব লগা হ'ল, আৰু যিহেতু আপোনালোকৰ লগত প্ৰতিটো কথাই শ্বেয়াৰ কৰি আছোঁ। গুড মৰ্ণিং আৰু সকলোকে স্বাগতম জনাইছোঁ নৱনীতা ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আৰু আমি ভালেই আছোঁ। আৰু কালি ভিডিঅ'টো আপোনালোকলৈ পোষ্ট কৰিলোঁ, আশা ৰাখিছোঁ এইটো ভাল পালে বুলি, আমাৰ সৰু ছোৱালীৰ আগমনৰ ভিডিঅ'টো ঘৰলৈ। আৰু আজি এটা বিশেষ দিন, বিশেষ দিনটো কি কাৰণে বিশেষ অকণমান দেৰি পিছত আপোনালোকক জনাম। আৰু এই কথাটো একচুৱেলি মই কাকো জনোৱা হোৱাই নাই, বিশেষ কিছুমান কাৰণবশতঃ জনোৱা হোৱা নাছিলে, আৰু আজি জনাম বুলি ভাবিছোঁ। সেইটো কাৰণে অকণমান সময় অপেক্ষা কৰিব লাগিব আপোনালোকে। আৰু এতিয়া ৰাতিপুৱা সময়ত সকলোৰে ব্যস্ততা অন্ত নাই, মাও ৰাতিপুৱা 4টা বজাতে উঠিলে, চব লাগি আছে, মা দেউতা চবেই সকলো, আৰু স্মল কালি ঘৰলৈ গৈছিলেগৈ, তেওঁ আহি পালেহি। বাকী কি কিনো কি কাৰণে কি হোৱাৰ কাৰণে বিশেষ সেইখিনি আপোনালোকক পাছত জনাই আছে, তেনেহ'লে ব্লগটো শেষলৈকে চাব। আজিলৈ একদম ইতিয়াৰ পৰাই আৰম্ভ কৰিছোঁ ভিডিঅ'টো, তেনেহ'লে চাই থাকিব। আৰু এতিয়া আমি ৰাতিপুৱা চাহ খাইছোঁহে, পিছফালে বহিলৈ দেউতা মানে স্মল, মা, মাজনী, মোৰ। আৰু আজি মই কি লৈছোঁ নাই, একদম পূৰা হেণ্ডফুড লৈছোঁ। মই হেণ্ডফুড ইমান এনেকৈ এইটো নলওঁ, এবাৰ এইটো ল'লোঁ। আৰু আজি এতিয়া আমি যাব লাগিছোঁ ঘৰৰ মানুহ, মই, স্মল, চাৰিলে বুলি কিবা কিবি বজাৰ কৰিব লগা আছে, বজাৰকেইটা কৰি আনোগৈ। বজাৰ কৰি হৈ গ'ল, আমি ঘৰলৈ উভতিছোঁ, এইপিনে আমাৰ ঢেৰ কিবি লোৱা হ'ল। আৰু এতিয়া যাওঁ, আৰু আজি আমাৰ ঘৰত কিবা এটা নিয়ম আছে, নিয়মটো দেখামগৈ আপোনালোকক, ল'বলৈ গৈ থাকোঁ। আৰু এতিয়া আমি বজাৰৰ পৰা আহি পালোহি, আৰু আজি আমাৰ কাৰণে মানে এটা বহুত বেছি ভাল দিন, আৰু কথাটো আমি কাৰো লগত শ্বেয়াৰ কৰাও নাছিলোঁ তেনেকৈ। যিসকলে মানে মোৰ বিশেষকৈ ঘৰ পৰিয়ালৰ মানুহখিনি গম পায়, বাকী বেলেগ ফ্ৰেণ্ডছবিলাকে ইমান বেছি গম নাপায়, মানে বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে এইকণ আহি পাইছোঁহি, আৰু ভগৱানে ভালে ৰাখক বুলি আশা ৰাখিছোঁ। আৰু মানে মই দ্বিতীয়বাৰ কাৰণে আকৌ মা হ'ব ওলাইছোঁ, মানে শুনো দাদা হ'ব ওলাইছে, সেইটো খবৰে আপোনালোকক দিম বুলি বহুত দিন মানে ধৈৰ্য ধৰিব লগাও হ'ল। আৰু যিহেতু আপোনালোকৰ লগত প্ৰতিটো কথাই শ্বেয়াৰ কৰি আহিছোঁ আজিলৈকে, মানে একো কথাই ৰখা নাই, প্ৰতিটো কথাই শ্বেয়াৰ কৰোঁ, সুখ দুখ সকলোবিলাক, কিন্তু এই কথাটো অলপ ধৈৰ্য ধৰি ৰাখিব লগা হ'ল, মানে মোৰ কিছুমান ছিটুৱেশ্যন আহিছিলে, আৰু এইবিলাক সকলো সময়ত মই আপোনালোকক জনাম। ইয়াৰ আগৰ এটা ভিডিঅ'ত মই কৈছিলোঁ মোৰ স্বাস্থ্যটো ঠিক নাই বুলি, আচলতে সেই তেনেকুৱা ছিটুৱেশ্যন বহুত কিছুমান সময় পাৰ হৈ গ'ল, আৰু সেইবিলাক কথা আপোনালোকক পাছত জনাম কি হৈছিলে কি নাই হোৱা। কিন্তু আজি ভাল দিনটোত সেইবিলাক কথা নজনাওগৈ, আৰু সকলোৱে আশীৰ্বাদ কৰিব আমি আগলৈকে ভালে কুশলে থাকিবলৈ আৰু ভালদৰে আমাৰ মাজলৈ আহিবৰ কাৰণে, সেয়াই আশা কৰিছোঁ। আৰু আজি মানে আমাৰ যিহেতু 5 মাহৰ পঞ্চমীত এটা নিয়ম থাকে, সেইটো কাৰণে এতিয়া মানে এই নিয়ম কৰিব লৈছে মাহঁতে। মা আজি বহুত ব্যস্ত, মা হওক দেউতা হওক সকলো ঘৰৰ সকলোকেইটা মানুহেই মানে ব্যস্ত হৈছে ইটো সিটোকে, তাকে আমাৰ এইফালে 5 মাহতে যি নিয়ম দিয়ে আৰু তাৰপিছত এনেকুৱাও নিয়ম নাথাকেগৈ, তাকে কেনেকৈনো কি ধৰণে নিয়ম আগবঢ়াইছে আপোনালোকে তাকে দেখুৱাম। মা এতিয়া প্ৰায় জুহালতে আছে, মানে ৰান্ধি আছে কিবা ভাত পিঠা, সেইবিলাকো আপোনালোকক দেখুৱাম। আৰু আমাৰ পৰিয়ালটোক ভালে ৰখলে থাকিবলৈ আৰু আহিবলগীয়াজনক ভালে ৰখলে আহি পৃথিৱীত পৰিবৰ কাৰণে সুস্বাস্থ্য হৈ আপোনালোকে আশীৰ্বাদ কৰিব। আৰু আজিয়ে মানে সেই দিনটো আহি পৰিছে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবৰ কাৰণে। ফালে মায়ে ৰান্ধিবলৈ আছে, মানে কেলে এইপিনে আমাৰ জীৱনো বনাই আছে ন, জীৱন বনাইছে নে নাই বনোৱা, এই বস্তুটো বনাইছে নাই, এইটো কি বুলি কয় অ জানা তুমি, মানে পুৰিলে হাতখন পায়, আমি পুৰিলে যদিও ইমান বেছি হেৰি নহ'ল বুলি হে ইমান ৰখিলে বুলি, পাছত বা কি বিহুটো খাই নাজানো, এতিয়ালৈকে অকণমান হাতখনৰ ৰঙাহীটো আমাৰ বৌ আৰু সোণোৱে মানে লগি আছে কামত একদম, মানে ইয়াত কইনা বহিব এতিয়া এনেকৈ পাতি পাইছে। আমাৰ দৰা সাজি হ'ল দেই, দৰা বুলি কৈছোঁ, দৰা আজি দৰা নিচিনা লাগিছে, নাহ ছোৱালী
আৰু আমাৰ সোণোৱাই আৰু জিও একদম দুইটা মোবাইল চোৱাত ব্যস্ত, আজি অকল মোবাইলকে চাই আছে, মোবাইলকে চাই আছে, মানে বহুত চান্স পাইছে আজি, এনেকৈ নহ'ব দেই। মায়ে যা যোগাৰ কৰি আছে ইয়াত, মানে চাকি বন্তি হ'ব পিনে বৈতে পাৰি দিলে মাজনীয়ে বৈ, আৰু ইয়াত মাইকী গুচি দেখাইছোঁ, সেইপিনে মিঠাই মাজনী সজালে ধুনীয়াকৈ, সেইখিনি এইফালে চাকি জ্বলাইছে, এইফালে আহি গ'ল বস্তু এইবিলাক ৰাখি, আৰু এইফালে লাহে লাহে ৰেডি হৈছেগৈ আৰু, সেইখিনি ভাত পিঠা গাখীৰ, মায়ে এতিয়া পঞ্চমীত বনাব। এই কি বুলি কয়, ভাত খালে বোলে সি সেইটো কাৰণে বনাব নে কি, বনাব দিয়া নহয়, তুমি পটককে আপুনি দধি দুগ্ধ মুত মধুচেনী বেস্তি।
দেনা খুব দিয়া বনোয়া বন নাপায় মা স্মৰণকে মোক আৰু বৌয়ে দিয়া গিফ্ট এনেকৈ মান কৰি দিব লাগে। এইটোক মায়ে দিছে টি শ্বাৰ্ট স্মলৰ কাৰণে, আৰু এখন দিছে মোক এযোৰ যোৰা মানে মায়ে দিছে, আৰু লগতে এটা ব্লাউজো দি দিছে। ইয়াত আছেই ব্লাউজ, তথাপি মানে যিহেতু নাখাব সেইটো কাৰণে দিছে, চিলাব মানুহৰ কাৰণে অসুবিধা হ'ব বুলি বৌয়ে দিছে। এনেকৈ আমাৰ মানে মান দিব লাগে বুলি কয়। এতিয়া নিয়ম ভাগিলে, নিয়ম আদায় হ'ল আৰু পঞ্চমীত, আৰু আমাৰ যিহেতু মানে ভাত পিঠা একেলগতে দি দিয়ে, আমি পঞ্চমীটো খোৱাৰ পিছতে ভাত পিঠা খুৱাই দিয়ে। এতিয়া ভাত পানী পৰিব আছে, সেইটো নিজৰ কথা, এতিয়া অকণমান সময় তাকে ৰেষ্ট লৈ ল'ম দে। এইফালে মৰম আহি পালেহি, এনে ধৰিছে আপুনি। হা ও পানী উতলাই নাই, চব্জি গুচা আছে। আৰু আমাৰ এইফালে ৰান্ধনীয়ে পৰা ভিডিঅ' কল কৰি গৈ কথা পাতি আছে, মাজনীৰ লগত ধৰি কি আগতে দেখা নাই চাগে। ৰান্ধনী হৈ আছে আজি আমাৰ হাঁহ মাংস, ভাগে ভাগে লাগিছে। এইপিনে মাছ ফ্ৰাই কৰিছে ধৰিত্ৰীয়ে, মাজনী ফ্ৰাই কৰিছিলে। এইপিনে মৰমে টেঙা কাটি আছে, টিঙ। আৰু এইফালে আমাৰ ভাত খোৱা সময় হৈ গ'ল, ভাতৰ যোগাৰ। এইপিনে বৈ ভাত বাঢ়ি দিছে দেৱানটো, তেতিয়া হাত ধুলা নে নাই ধোৱা? দেউতাই খাইছে। আৰু এইফালে আমাৰ পোৱালিকেইটা মানে আমাৰ পাৰ্টিটো চলিছে আৰু আৰম্ভ কৰিব লৈছে। আৰু দাদাহে নাই, দাদা অকণমান কামত গ'ল, আহিব আৰু সি। খোৱা মৰম যাব ল'লে, এটা লাগি ধৰিলে ডিঙিত। ভাত পানী খাই আজৰি হ'লোঁ, তাৰমানে মৰমো যাব ওলালে আৰু আমিও যামগৈ বাৰু। অকণমান দেৰিকৈ তাই অকণমান দেৰি হৈছে, তাই দোকান সোনকালে যায়গৈ, আমি পাছে পাছে গৈ আছোঁ আৰু। দাদা ভাই এতিয়া কি কৈছে চা, বাপেকৰ এইপিনে খেল চলি আছে, এইপিনে আমাৰ খেল চলি আছে। আৰু এতিয়া আমি যাব ওলালোঁ ঘৰৰ পৰা, এটা কানি কানি মাহী আকৌ যেনে তেনে লগত উলিয়ালে। বাই বাই দেহা, বাই বাই। সিহঁতৰ মানে দুইটা, এটা এফালে টানে, এটা এফালে টানে, এতিয়া কি হ'ব উপায় নাই, এতিয়া গৈ থাকক। মানে হেৰি চলিছে, কি হ'ব আৰু, এইপিনে এটা কান্দিছে, এটা সেইপিনে কান্দিছে, তাত আমি যাবলৈ আহি ৰখি আছোঁহি। ফাইনেলি কান্দি কটি জীৱনকো যেনেধৰণে ৰাখিলে গৈয়ে, তথাপি সি চাগে কান্দি আছে, ময়ে মনটো বেয়া লাগিছে। এক মই কৈছিলোঁ সিও বুজি নাপায়, কাৰণ মাহীয়ে মানে আজি ইয়াত থাকিলে মানে কাইলৈ পৰহিলে মানে তাত থাকিব, কাৰণ আমি এইকেইদিনা মানে একো নাখাওঁ যে ঘৰত মাছ মাংস সেইটো কাৰণে বুলি, মই তাইকে সেইবুলিয়ে কৈছিলোঁ আচলতে। এতিয়া সেয়া হেৰি ভাগিনীয়ে কান্দি কান্দি চকু একদম হেৰি হৈ গ'লগৈ, ৰঙা হৈ গ'লগৈ। এতিয়া ঘৰলৈ আহি আছোঁ, এতিয়া ঘৰত গৈ কি খুৱাইগৈ সিয়ে জানে, সিয়ে বনাব, সিয়ে কৰিব, যি কয় সিয়ে খোৱাব আৰু মাহী আকৌ মই নাজানো। এতিয়া আমি ঘৰৰ পৰা আহি পালোঁহি, আহি পাই পিনে চাহ তাহ খাই টিভিতে বহি আছোঁ, আৰু আজি ভাত ৰান্ধিম। আজি আছে হাঁহ, ঘৰতো হাঁহ, ইয়াতো হাঁহ। আজি মানে আমাৰ পোৱালিকেইটা আছে, মানে মাহী ভাগিন, গোটেইকেইটা আমি বহি টিভি চাই আছোঁ। মাহঁতো আছে, ভণ্ডি স্মল, এইকেইটাও আছে।
আৰু লাহে লাহে ৰন্ধা মেলা আৰম্ভ কৰিম আৰু। মই ৰান্ধি আছোঁ হাঁহ ড্ৰাই ফ্ৰাই আৰু কোমোৰা দি অকণমান গ্ৰেভি কৰিম। আৰু আমি ভাত পানী খাই আজৰি হৈ আহিলোঁ। ভাত পানী খোৱাবিলাক আপোনালোকক নেদেখুৱালোগৈ আৰু, বেছি মানে ভিতৰটো বহুত বেছি দীঘলীয়া হৈ গৈছেগৈ সেইটো কাৰণে। মোৰ স্বাস্থ্যটো মানে ঘৰৰ পৰা আহিব পিছৰ পৰা মানে একদম গাটো অকণমান ভাল লগা নাই, চৰ্দি আৰু জ্বৰ জ্বৰ ভাৱ এটা অনুভৱ হৈ আছে মানে সেইটো কাৰণে। আৰু আজি ভিডিঅ'টোত আপোনালোকে মৰম আশীৰ্বাদ কৰিব বুলি আশা ৰাখিছোঁ আৰু ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ। আৰু আগলৈ ভিডিঅ'বিলাক চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰি দিব। আজিলৈ শুভৰাত্ৰি।